জিম অথবা ব্যায়াম কৰি উঠি কেনে ধৰণৰ খাদ্য খাব। আপুনি যদি দৈনিক শৰীৰ চৰ্চা কৰে তেন্তে ব্যায়ামৰ পাছত কেনে ধৰণৰ খাদ্য খোৱা উচিত বা ব্যায়ামৰ পাছত ভোজন কৰাৰ প্ৰয়োজনীয়তা কি, এই সম্পৰ্কে বহুতো প্ৰশ্ন আপোনাৰ মনলৈ নিশ্চয় আহে। হয়, শৰীৰ চৰ্চা কৰি উঠাৰ পাছত ভোজনৰ যথেষ্ট প্ৰয়োজনীয়তা আছে। ব্যায়ামৰ পাছত গ্ৰহণ কৰা খাদ্যই শৰীৰটোক ৰিহাইড্ৰেট তথা ৰিফিউল কৰাত অৰিহণা যোগায়। ব্যায়ামৰ সময়ত আপোনাৰ শৰীৰটোৱে মাংসপেশীৰ পৰা মজুত শক্তি ব্যৱহাৰ কৰে, সেয়েহে শৰীৰটোক পুনৰ শক্তি প্ৰদান কৰাৰ বাবে উপযুক্ত উপাদান যেনে কাৰ্বহাইড্ৰেট, প্ৰটিন, ফাইবাৰ তথা পানীয় পদাৰ্থৰ প্ৰয়োজন হয়। পিছে কথা হ'ল কেনেধৰণৰ খাদ্যৰ যোগেদি আপুনি এই প্ৰয়োজনীয় উপাদানসমূহ লাভ কৰিব। ব্যায়ামৰ পাছত আপুনি কণী আৰু ব্ৰেড খাব পাৰে। ব্ৰেডত কাৰ্বহাইড্ৰেট থাকে, লগতে কণীত প্ৰচুৰ পৰিমাণে প্ৰটিন পোৱা যায় যিয়ে শৰীৰটোক এমিনো এচিড প্ৰদান কৰে। দৈত প্ৰচুৰ পৰিমাণে প্ৰটিন পোৱা যায়। গৱেষণা কৰি পোৱা গৈছে যে ব্যায়ামৰ পাছত দৈৰ লগত ফল মিশ্ৰণ কৰি খালে শৰীৰ চৰ্চা কৰাৰ সময়ত উখহি উঠা মাংসপেশীসমূহৰ বিষ নিৰাময় হয়। ব্যায়াম কৰাৰ পাছত অ'টছ আৰু গাখীৰ একেলগে খালে শৰীৰটোৱে প্ৰয়োজনীয় প্ৰটিন আৰু কাৰ্বহাইড্ৰেট লাভ কৰে। শৰীৰ চৰ্চা কৰি উঠি বইল চিকেন, পাচলিৰ চালাডৰ সৈতে খালে সুফল পোৱা যায়। শৰীৰ চৰ্চা কৰাৰ সময়ত দেহৰ পৰা নিষ্কাশন হোৱা পানীৰ অভাৱ পূৰণ কৰিবলৈ পুনৰ পানী অথবা অন্য পানীয় খোৱা উচিত। আপুনি যদি আধা ঘণ্টা সময় ব্যায়াম কৰে তেন্তে অকল পানী খালেও যথেষ্ট। কিন্তু আপুনি যদি বহু সময় ধৰি শৰীৰ চৰ্চা কৰি আছে তেন্তে আপোনাক ইলেক্ট্ৰলাইটছৰ প্ৰয়োজন হয়, যিটো নাৰিকলৰ পানীত পোৱা যায়। শৰীৰ চৰ্চাৰ পাছত আপুনি আপেলৰ লগত পিনাট বাটাৰ খাব পাৰে, কিয়নো পিনাট বাটাৰত প্ৰচুৰ পৰিমাণে প্ৰটিন পোৱা যায়। সেয়েহে যিকোনো ফলৰ লগত ইয়াক খোৱাটো পোষ্ট ৱৰ্কআউট স্নেক হিচাপে উত্তম। গুৱাহাটীৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ। ইউৰোলজিষ্ট ডাক্টৰ অৰূপ কুমাৰ নাথৰ তত্বাৱধানত AUKDয়ে পাৰ কৰিলে সাফল্যৰ দহটাকৈ বছৰ। উত্তৰ পূৰ্বাঞ্চলত পোনপ্ৰথমবাৰৰ বাবে লেজাৰ আৰু লাপাৰস্কপিক পদ্ধতিৰ প্ৰচলনৰ জৰিয়তে ডাক্টৰ অৰূপ কুমাৰ নাথ আৰু সহযোগী বিশেষজ্ঞ চিকিৎসকসকলে কিডনী সম্পৰ্কীয় জটিল অস্ত্ৰোপচাৰক কৰি তুলিলে অতি সহজলভ্য। কিডনী সম্পৰ্কীয় যিকোনো ৰোগৰ ক্ষেত্ৰত শীঘ্ৰেই যোগাযোগ কৰক এই নম্বৰত 9864104444 অথবা 8011501833। AUKDয়ে আপোনালৈ সদায় আগবঢ়াই দিব সহায় আৰু কৰুণাৰ আলফুলেখনি হাত।